আজিৰ সুন্দৰ কবিতাটি লিখি পঠিয়াইছে মংগলদৈৰ পৰা প্ৰাঞ্জল প্ৰতিম ডেকাই। সংগীত আবৃত্তি জনাৰ্দন জান। কবিতাৰ শিৰোনাম চেম্পুৰ সুবাসত। তোমাৰ চুলিৰ পৰা ভাহি অহা চেম্পুৰ সুবাসত আজিকালি বিচাৰি নাপাওঁ আকৰ্ষণ। তোমাৰ ৰহন-সনা মাতত জীপাল নহয় মোৰ হৃদয়ৰ চৌপাশ, তথাপিও নিৰীক্ষণ কৰোঁ ভাল পোৱাৰ লৈলাস। কেতিয়াবা অহংকাৰ কৰিয়ে কম প্ৰেম মানেও বিলাস, অন্যথা বিনাশ অথবা সৰ্বনাশ। অধিকাৰ হয়তো সিদিনাই কাঢ়িছিলোঁ, যিদিনা তাই দীঘল চুলিতাৰি বান্ধি আহিছিল আৰু মই দাবীৰ সুৰত কৈছিলোঁ, চুলিতাৰি মেলি লোৱা, সোপাৰ মেৰপাকত বন্দী নকৰিবা ভাল পোৱাক। প্ৰেমত হস্তক্ষেপ সেইদিনাই হৈছিল, কথা নাপাতিলেও ফোনটো নাকাটিবলৈ যিদিনা মোক বাধ্য কৰাইছিল। বিশেষ দ্ৰষ্টব্য, নখবোৰ দীঘলকৈ নাৰাখিবা। হৃদয় আচৰিবলৈ সামান্যতম অভিমানে যথেষ্ট। আজিৰ সুন্দৰ কবিতাটি লিখি পঠিয়াইছে মংগলদৈৰ পৰা প্ৰাঞ্জল প্ৰতিম ডেকাই। সংগীত আবৃত্তি জনাৰ্দন জান। কবিতাৰ শিৰোনাম চেম্পুৰ সুবাসত। তোমাৰ চুলিৰ পৰা ভাহি অহা চেম্পুৰ সুবাসত আজিকালি বিচাৰি নাপাওঁ আকৰ্ষণ। তোমাৰ ৰহন-সনা মাতত জীপাল নহয় মোৰ হৃদয়ৰ চৌপাশ, তথাপিও নিৰীক্ষণ কৰোঁ ভাল পোৱাৰ লৈলাস। কেতিয়াবা অহংকাৰ কৰিয়ে কম প্ৰেম মানেও বিলাস, অন্যথা বিনাশ অথবা সৰ্বনাশ। অধিকাৰ হয়তো সিদিনাই কাঢ়িছিলোঁ, যিদিনা তাই দীঘল চুলিতাৰি বান্ধি আহিছিল আৰু মই দাবীৰ সুৰত কৈছিলোঁ, চুলিতাৰি মেলি লোৱা, সোপাৰ মেৰপাকত বন্দী নকৰিবা ভাল পোৱাক। প্ৰেমত হস্তক্ষেপ সেইদিনাই হৈছিল, কথা নাপাতিলেও ফোনটো নাকাটিবলৈ যিদিনা মোক বাধ্য কৰাইছিল। বিশেষ দ্ৰষ্টব্য, নখবোৰ দীঘলকৈ নাৰাখিবা। হৃদয় আচৰিবলৈ সামান্যতম অভিমানে যথেষ্ট। আজিৰ সুন্দৰ কবিতাটি লিখি পঠিয়াইছে মংগলদৈৰ পৰা প্ৰাঞ্জল প্ৰতিম ডেকাই। সংগীত আবৃত্তি জনাৰ্দন জান। কবিতাৰ শিৰোনাম চেম্পুৰ সুবাসত। তোমাৰ চুলিৰ পৰা ভাহি অহা চেম্পুৰ সুবাসত আজিকালি বিচাৰি নাপাওঁ আকৰ্ষণ। তোমাৰ ৰহন-সনা মাতত জীপাল নহয় মোৰ হৃদয়ৰ চৌপাশ, তথাপিও নিৰীক্ষণ কৰোঁ ভাল পোৱাৰ লৈলাস। কেতিয়াবা অহংকাৰ কৰিয়ে কম প্ৰেম মানেও বিলাস, অন্যথা বিনাশ অথবা সৰ্বনাশ। অধিকাৰ হয়তো সিদিনাই কাঢ়িছিলোঁ, যিদিনা তাই দীঘল চুলিতাৰি বান্ধি আহিছিল আৰু মই দাবীৰ সুৰত কৈছিলোঁ, চুলিতাৰি মেলি লোৱা, সোপাৰ মেৰপাকত বন্দী নকৰিবা ভাল পোৱাক। প্ৰেমত হস্তক্ষেপ সেইদিনাই হৈছিল, কথা নাপাতিলেও ফোনটো নাকাটিবলৈ যিদিনা মোক বাধ্য কৰাইছিল। বিশেষ দ্ৰষ্টব্য, নখবোৰ দীঘলকৈ নাৰাখিবা। হৃদয় আচৰিবলৈ সামান্যতম অভিমানে যথেষ্ট। আজিৰ সুন্দৰ কবিতাটি লিখি পঠিয়াইছে মংগলদৈৰ পৰা প্ৰাঞ্জল প্ৰতিম ডেকাই। সংগীত আবৃত্তি জনাৰ্দন জান। কবিতাৰ শিৰোনাম চেম্পুৰ সুবাসত। তোমাৰ চুলিৰ পৰা ভাহি অহা চেম্পুৰ সুবাসত আজিকালি বিচাৰি নাপাওঁ আকৰ্ষণ। তোমাৰ ৰহন-সনা মাতত জীপাল নহয় মোৰ হৃদয়ৰ চৌপাশ, তথাপিও নিৰীক্ষণ কৰোঁ ভাল পোৱাৰ লৈলাস। কেতিয়াবা অহংকাৰ কৰিয়ে কম প্ৰেম মানেও বিলাস, অন্যথা বিনাশ অথবা সৰ্বনাশ। অধিকাৰ হয়তো সিদিনাই কাঢ়িছিলোঁ, যিদিনা তাই দীঘল চুলিতাৰি বান্ধি আহিছিল আৰু মই দাবীৰ সুৰত কৈছিলোঁ, চুলিতাৰি মেলি লোৱা, সোপাৰ মেৰপাকত বন্দী নকৰিবা ভাল পোৱাক। প্ৰেমত হস্তক্ষেপ সেইদিনাই হৈছিল, কথা নাপাতিলেও ফোনটো নাকাটিবলৈ যিদিনা মোক বাধ্য কৰাইছিল। বিশেষ দ্ৰষ্টব্য, নখবোৰ দীঘলকৈ নাৰাখিবা। হৃদয় আচৰিবলৈ সামান্যতম অভিমানে যথেষ্ট। আজিৰ সুন্দৰ কবিতাটি লিখি পঠিয়াইছে মংগলদৈৰ পৰা প্ৰাঞ্জল প্ৰতিম ডেকাই। সংগীত আবৃত্তি জনাৰ্দন জান। কবিতাৰ শিৰোনাম চেম্পুৰ সুবাসত। তোমাৰ চুলিৰ পৰা ভাহি অহা চেম্পুৰ সুবাসত আজিকালি বিচাৰি নাপাওঁ আকৰ্ষণ। তোমাৰ ৰহন-সনা মাতত জীপাল নহয় মোৰ হৃদয়ৰ চৌপাশ, তথাপিও নিৰীক্ষণ কৰোঁ ভাল পোৱাৰ লৈলাস। কেতিয়াবা অহংকাৰ কৰিয়ে কম প্ৰেম মানেও বিলাস, অন্যথা বিনাশ অথবা সৰ্বনাশ। অধিকাৰ হয়তো সিদিনাই কাঢ়িছিলোঁ, যিদিনা তাই দীঘল চুলিতাৰি বান্ধি আহিছিল আৰু মই দাবীৰ সুৰত কৈছিলোঁ, চুলিতাৰি মেলি লোৱা, সোপাৰ মেৰপাকত বন্দী নকৰিবা ভাল পোৱাক। প্ৰেমত হস্তক্ষেপ সেইদিনাই হৈছিল, কথা নাপাতিলেও ফোনটো নাকাটিবলৈ যিদিনা মোক বাধ্য কৰাইছিল।
বিশেষ দ্ৰষ্টব্য নখবোৰ দীঘলকৈ নাৰাখিবা হৃদয় আচৰিবলৈ সামান্যতম অভিমানেই যথেষ্ট